বছৰীয়া এখন গ্ৰন্থ এশ বছৰৰ পাছত পুথিভঁৰাললৈ ঘূৰি আহিল গ্ৰন্থখন সকলো লোকে যিকোনো পুথিভঁৰালৰ পৰা কিতাপ পঢ়িবলৈ নিলে পোন্ধৰৰ পৰা বিশ দিনৰ ভিতৰত ঘূৰাই দিয়াটো নিয়ম যদি এই সময়ৰ ভিতৰত কিতাপখন ঘূৰাই দিয়া নহয় তেনেহ'লে জৰিমনা ভৰিব লাগে কিন্তু কোনোবাই যদি পুথিভঁৰালৰ পৰা এখন কিতাপ নি এশ বছৰলৈ ঘূৰাই নিদিয়ে তেতিয়াহ'লে বাৰু কিমান জৰিমনা ভৰিব লাগিব তেনে এক ঘটনাই সংঘটিত হৈছে কেলিফৰ্ণিয়াত আমেৰিকাৰ কেলিফৰ্ণিয়াৰ ছেইণ্ট হেলেনা পাব্লিক লাইব্ৰেৰীলৈ এশ বছৰৰ পিছত উভতি আহিল এখন গ্ৰন্থ বেনছন লছিঙে লিখা এই গ্ৰন্থখনৰ নাম এ হিষ্ট্ৰি অফ ইউনাইটেড ষ্টেটছ 1927 চনৰ 21 ফেব্ৰুৱাৰীত কিতাপখন ঘূৰাই দিয়া হ'ব বুলি পুথিভঁৰালটোৰ ৰেকৰ্ডত লিখা আছিল যদিও বছৰৰ পিছত বছৰ পাৰ হৈ গ'ল কিন্তু উভতি নাহিল গ্ৰন্থখন অৱশেষত এশ বছৰৰ পিছত উভতাই দিয়া হ'ল গ্ৰন্থখন অৱশ্যে কিতাপখন কোনে পঢ়িবলৈ নিছিল সেয়া এতিয়াও জানিব পৰা হোৱা নাই নিউজ ডেস্ক ৰিপৰ্ট টাইম 8